আমাৰে কৈছে যে প্ৰিমিয়াম কোম্পানীয়ে বোলে পইচাবিলাক দেরিকে দিছে, পইচাটো ইমান দিন হৈ গ'ল দিয়া নাই, এমাহ হৈ গ'ল, দুমাহ হৈ গ'ল, তো কি প্ৰিমিয়াম কোম্পানীয়ে পইচাবিলাক প্ৰিমিয়াম কোম্পানী বন্ধ হৈ যাব নেকি, বা প্ৰিমিয়াম কোম্পানী ইমান দেরি দেরিকে পইচা দিছে, আমি ফাৰ্ম কেনেকৈ কৰিম, বা প্ৰিমিয়াম কোম্পানীয়ে ঠগিছে নেকি? নমস্কাৰ বন্ধুসকল, আসাম ফার্মিং ইউটিউব চ্যানেললৈ আপোনালোকক স্বাগতম জানাইছো। আর আজি মোৰেই সৌভাগ্য, আজি এখন মই ফার্মৰ আহিছিলোঁ আৰু এজন আমাৰ প্ৰিমিয়াম কোম্পানী সুপারভাইজার হয়, তেখেতৰ নাম পার্থপ্রতিম ফুকন হয়, আৰু তেখেতে এই প্ৰিমিয়াম কোম্পানীত আজি কেইবাবছৰ ধৰি ইয়াতে সুপারভাইজার হিচাপে কাম কৰ্মৰত আছে, আৰু তেখেতে বহুকেইখন ফার্ম তেখেতৰ আণ্ডাৰত চলাই আছে। আৰু সেই বিষয়ে তেখেতৰ পৰা আমি জানিব বিচাৰিম যে তেখেতে মানে কোম্পানীৰ লগত আমি সকলোৱে যদি কোনোবাই যদি মানে শিক্ষিত নিবনুৱা যুৱক বা ঘৰৰ কোনোবা ইণ্টাৰেষ্টেড যুৱক আছে ফাৰ্ম কৰিবলৈ হ'লে কেনেধৰণে আমি আগবাঢ়িব লাগিব, বা কেনেকুৱা ধৰণৰ বেনিফিটবিলাক আছে, কি কি সুবিধা প্ৰদান কৰে কোম্পানীয়ে, আহক বন্ধুসকল আমি তেখেতৰ পৰা জানিম। নমস্কাৰ, মোৰ নাম শ্ৰী পাৰ্থপ্ৰতিম ফুকন, মই প্ৰিমিয়াম ছিক্স ফিডৰ লগত জড়িত আছোঁ। হয়, আমি আপোনাক আজি পাই অতি আনন্দিত যে আপুনি মানে আপোনাৰ পৰা মই দুআষাৰ নিজেও জানিম আৰু আমাৰ ফাৰ্মাৰবিলাককো মই জনাব বিচাৰিম যে নতুনকৈ যদি তেখেতলোকে এখন ফাৰ্ম কৰিব বিচাৰে কোম্পানীৰ লগত, আজিকালি যিহেতু বহুত ফাৰ্মাৰে মানে ফাৰ্ম কৰি আহিছে আমাৰ কোম্পানীবিলাকৰ লগত, কিন্তু মাৰ্কেটত বহুত ধৰণৰ কোম্পানী আছে, কিন্তু প্ৰিমিয়াম কোম্পানীটো মই বহুত ফাৰ্মত গৈছোঁ, বহুত ফাৰ্মতে প্ৰিমিয়াম কোম্পানীৰ বিষয়ে শুনি আহিছোঁ আৰু তেখেতলোকৰ বিষয়ে ভালেই কৰিছে, কোনো বেয়াকৈ কোৱা নাই আৰু ভালদৰে ফাৰ্ম কৰি আছে, বেনিফিট লৈ আছে। তো এতিয়া নতুন নতুন ফাৰ্মাৰবিলাকে যদি আপোনালোকৰ কোম্পানীৰ লগত কণ্টেক্ট কৰি ফাৰ্ম কৰিব বিচাৰে, তো কেনেকুৱা ধৰণে প্ৰথমে আগবাঢ়িব লাগিব এবাৰ জনাওকচোন। প্ৰথমতে ফাৰ্ম খুলিবলৈ হ'লে আমি প্ৰথম জেগাটো চোৱা হয়, জেগাটো কেনেকুৱা হৈছে, ওচৰে পাজৰে গছ আছে নাই ধুনীয়াকৈ চোৱা হয়, অলপ গছ গছনি থাকিলে ভাল হয় কিনাৰত। তাৰপিছত জেগাটো চোৱা হয়, জেগাটো প্ৰথম প্ৰথম 1000 ফাৰ্ম কৰিব পাৰি, 70x22 1000 ফাৰ্ম কৰিবলৈ হ'লে, মাটিত কৰিবলৈ হ'লে, চাঙত কৰিবলৈ হ'লে পাৰিব, এজ ফাৰ্ম বনাব লাগিব। চাইডৰকেইটা আমি 4x যিমান বনাওঁ, মাজৰটো আপুনি 8 বনাব পাৰে, আকৌ চাইডতো আপুনি 4 বনাব পাৰে, দীঘলটো যিমান বনায় আপোনালোকৰ কথা। কিন্তু যদি আপোনালোকৰ এই ফাৰ্মাৰবিলাকে মানে কি লাগিব তেখেতলোকৰ, মানে তেখেত আপোনালোকে যে পোৱালি দিব, প্ৰথম ঘৰটো কি ফাৰ্মাৰৰ নিজৰ লাগিব নেকি? নিজে বনাব লাগিব, হয়, নিজে ডিংকাৰ ফিডাৰ লাগিব, হয়, এইখিনি আনিব লাগিব, ডিংকাৰ ফিডাৰখিনি ফাৰ্মাৰজনৰ, ফাৰ্মাৰজন আমি দিওঁ, দানা দিওঁ, হয়, মেডিচিন যি টকা হয় আমি দিওঁ, হয়, মেডিচিন দিয়ে, দানা দিয়ে, আৰু আপোনালোকে ভিজিট কৰি থাকে, ভিজিট কৰি থাকোঁ, হয় হয়। আৰু যি কিবা যিখিনি মানে আপোনালোকে বেনিফিটবিলাক যে দিয়ে, সেই বেনিফিটবিলাক আপোনালোকে কেনেধৰণে দিয়ে? আমাৰ কষ্টিং হৈছে 87, হয়, 87ৰ ভিতৰত থাকিলে আমি 8.25 টকা পাৰ কেজি দিয়া হয়, হয়, কষ্টিংটো যদি কেনেবাকৈ ফাৰ্মাৰজনে কমাব পাৰে, হয়, তাৰ ওপৰত পইচা দিয়া হয়, মানে তেতিয়া 8 টকাৰ লগত যিমান কমিব কষ্টিংটো তাৰ লগত প্লাছ হৈ যাব, তাৰ লগত প্লাছ হৈ যাব। আৰু বিক্ৰী যদি মাৰ্কেটৰ প্ৰাইচটো বেছি হৈ থাকে তেতিয়া? মাৰ্কেটত যদি হয় আপোনাৰ আমাৰ কোম্পানীৰ হিচাপত 150 যদি হয়, তেতিয়া মানে 3.20 টকা এটা পাৰ কেজি চেল ইনচেনটিভ আহে, চেল ইনচেনটিভ, হয়, সেইখিনি ফাৰ্মাৰে পাব প্ৰতি কেজিত, প্ৰতি কেজিত। আৰু আপোনালোকৰ লগত ফাৰ্ম কৰিবলৈ হ'লে ফাৰ্মাৰজনে কেনেধৰণে কণ্টেক্ট কৰিব লাগিব? ফোন নাম্বাৰটো দি দিলে হ'ল, হয়, মই আমাৰ এই ভিডিঅ'টোত আপোনাৰ ফোন নম্বৰটো দি দিব পাৰিম, পাৰিব, ডিচক্ৰিপশ্যনত মই আপোনালোকক এই দাদাজনৰ চুপাৰভাইজাৰজনৰ ফোন নম্বৰটো দি দিম, আৰু আপুনি এবাৰ জনাই দিয়ক ফোন নম্বৰ 9101854611, হয়। আপুনি কোনটো এৰিয়া চায়? মই ৰাজগড়ৰ পৰা চাওঁ, ৰাজগড় এৰিয়াতে চাওঁ, হয়, কিন্তু মোৰ ভিডিঅ'টোতো বহুত বহুত বেলেগ বেলেগ ডিষ্ট্ৰিক্টতো চাব, কিন্তু তেখেতলোকৰ পৰা ফোন আহিলে আপোনাৰ কিবা অসুবিধা হ'ব নাই? নাই, তেনেকুৱা প্ৰব্লেম নাই, হয়, আমি সদায় সহায় কৰিবলৈ আছোঁ, হয়, ফোনত দি কণ্টেক্ট কৰি। বা আপোনালোকৰ অফিচ ক'ত ক'ত আছে এতিয়া? আপোনালোকে ডিব্ৰুগড় ফালে কিবা অফিচ আছে নেকি? আমাৰ নতুনকৈ তালৈ খোলা হ'ব লাহে দিয়ে, হয়, এতিয়া বৰ্তমান এইটো চাইডে ৰাজগড় শেষ, হয়, মৰাণত আছে, হয়, এনেকৈ এনেই ফাৰ্ম ডিব্ৰুগড় ফালে কৰিছে আপোনালোকৰ? এতিয়া নতুন এৰিয়া ভিজিট কৰা হৈছে, হয়, ৰিচেণ্টলি আমাৰ চাহত গৈছিল, হয়, টেঙাখাট গৈছিল, হয়। আপোনাৰ যিহেতু ইয়াতে এই ফাৰ্মিঙৰ ওপৰত আপোনাৰ বহুত মানে এক্সপিৰিয়েঞ্চ আছে, বহুত দিন ধৰি আপুনি এই মানে প্ৰিমিয়াম কোম্পানীত কাম কৰি আছে, হয়,
তো ইয়ার পৰা বহু কেইখন ফার্মত ভিজিট করে। তো ফার্মার বিলাকৰ আপনা ফার্মার বিলাকৰ মানে বিষয় আপনি কিবা কব বিচাৰে নেকি? ফার্মার বিলাক বহুত ভালে হয়, আমি যেতিয়া কওঁ তাকে শুনে হয়। এখন ফার্ম এতিয়া আপনাকে চাব পাৰে যিটোটা হয় ফার্ম হয়, তেওঁক আহি পিনি মই যেতিয়া কওঁ সেইটোৱে কৰেহি। আগদিনা যদি কৈছে যাওঁ পিছদিনা সেইটো কাম মই হৈ থকা দেখোঁ হয়। আৰু সেই তেনেকৈ আপোনালোকে যেনেদৰে আপোনালোকে তেখেতলোকক জনাব তেনেধৰণে যদি কৰি যায় নিশ্চয় মানে ফাৰ্মাৰজন উপকৃত হ'ব, ভাল ফলাফল পাব, ভাল ফলাফল পাব আৰু ভৱিষ্যতে মানে তেখেতলোক যিখিনি বিক্ৰী পিছত এটা ভাল বেনিফিটো পাব তেখেতে, হয়নে? নিশ্চয়। আৰু আপোনাৰ যদি আমাৰ ফালৰ পৰা আমাৰ দৰ্শকে যদি কোনোবাই ফাৰ্ম কৰিব বিচাৰে তেখেতৰ লগত কণ্টেক্ট কৰিব, তেখেতৰ নম্বৰটো মই ডিছক্ৰিপশ্যনত দি দিম। আৰু আৰামছে প্ৰিমিয়াম কোম্পানীৰ লগত আপোনালোকে ফাৰ্ম কৰিব পাৰিব আৰু তেখেতলোকে এটা ভাল বেনিফিট দিয়ে। আৰু কোম্পানীৰ লগত ফাৰ্ম কৰিলে আপোনাৰ এটাই বেনিফিট আছে যে আপোনাৰ মূলধন নালাগে, হয়নে? মূলধনটো বেছি নালাগে, মূলধন আপোনাৰ বাকীখিনি কোম্পানীয়ে দিব আৰু আপোনালোকে কিন্তু সময় দিব লাগিব। এটা বহুত মানে আগৰ ভিডিঅ'কেইটা মই কিছুমান কমেণ্ট পাওঁ আমাৰ কিছুমান ফাৰ্মাৰে আৰু ফেচবুকতো দেখিছোঁ বহুত ফাৰ্মাৰে কৈছে যে প্ৰিমিয়াম কোম্পানীয়ে বোলে পইচাবিলাক দেৰিকৈ দিছে, পইচাটো ইমান দিন হৈ গ'ল দিয়া নাই, এমাহ হৈ গ'ল, দুমাহ হৈ গ'ল, তো কি হৈছে প্ৰিমিয়াম কোম্পানী, তেনেকৈ মানে কমপ্লেইনবিলাক কিছুমানে কয়। তো আপোনালোকৰ সেই বিষয়ে কিবা জনাব নেকি? এইটো মানে কি হ'ল, আমাৰ ছফ্টৱেৰ যোনটো হয় যোনটো আগতে ছফ্টৱেৰ ইউজ কৰি থকা হৈছিল সেই ছফ্টৱেৰটো মানে আমাৰ চেঞ্জ কৰিছিল হয়, সেই ছফ্টৱেৰটো আপডেট কৰা হৈছিল। আপডেট কৰোঁতে আমাৰ অলপ টেকনিকেল প্ৰব্লেম হৈছিল, সেই প্ৰব্লেমটোৰ কাৰণে দুদিন দেৰি হৈছিল। এতিয়াতো নৰ্মেল হৈ গ'ল? এতিয়া নৰ্মেল হয়। বন্ধুসকল, আপোনালোকে শুনিলে আৰু যিবিলাকে অলপ চিন্তাত আছিলে যে প্ৰিমিয়াম কোম্পানীয়ে পইচাবিলাক প্ৰিমিয়াম কোম্পানী বন্ধ হৈ যাব নেকি, বা প্ৰিমিয়াম কোম্পানী ইমান দেৰি দেৰিকৈ পইচা দিছে, আমি ফাৰ্ম কেনেকৈ কৰিম, বা প্ৰিমিয়াম কোম্পানীয়ে ঠগিছে নেকি, এইবিলাক কিছুমান ফাৰ্মাৰে ভাবিছিলে, বা নতুনকৈ কিছুমানে যদি প্ৰিমিয়াম কোম্পানীৰ লগত যোগাযোগ কৰিব বিচাৰিছিলে ফাৰ্ম কৰিবলৈ, তেখেতলোকে সেইবিলাক ভয়তে কৰিব বিচৰা নাছিলে। কিন্তু এতিয়াৰ পৰা মই জনাওঁ যে প্ৰিমিয়াম কোম্পানী ছুপাৰভাইজাৰ হয় এখেত, আৰু তেখেতৰ মুখেৰে জানিলে আপোনালোকে যে প্ৰিমিয়াম কোম্পানীৰ এটা কিবা ছফ্টৱেৰ আপডেট কৰিছিলে অল ইণ্ডিয়াত, হয়নে? অল ইণ্ডিয়াত। তো সেই যেতিয়া ছফ্টৱেৰটো আপডেট কৰিছিলে, আপডেট কৰাৰ কাৰণে তেখেতলোকৰ কিছুমান কাম মানে ৰখি গৈছিলে, ৰখাৰ কাৰণে তেখেতলোকে সকলো বুক ক্লোজ কৰিব পৰা নাছিলে আৰু সেইবিলাক কিউট আছিলে, লাইনত আছিলে, আৰু সেইকাৰণে মানে লাহে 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 যেতিয়া এতিয়া কামবিলাক ছফ্টৱেৰ আপডেট হৈ খতম হৈ গ'ল আৰু এতিয়াৰ পৰা কামবিলাক ৰেগুলাৰলি হৈ আছে, ৰেগুলাৰলি হোৱাৰ কাৰণে এতিয়া সকলো ফাৰ্মাৰে ধুনীয়াকৈ পে'মেণ্ট পাই আছে আৰু এতিয়াৰ পৰা তেখেতলোকে সময়ে সময়ে পে'মেণ্ট কৰিব পাৰিছে আৰু ভৱিষ্যতেও পাৰিব। আৰু আপোনালোকে ভয় খাব নালাগে, আপোনালোকে কৰক, তেখেতলোকৰ লগত কণ্টেক্ট কৰক, কণ্টেক্ট কৰি এখন সুন্দৰভাৱে ফাৰ্ম আৰম্ভ কৰক। নিজৰ এটা সৰু কেপিটেল লাগে ফাৰ্মখন বনাবৰ কাৰণে, যদি আছে আপোনালোকে ফাৰ্মখন তৈয়াৰ কৰি তেখেতলোকৰ লগত কণ্টেক্ট কৰক আৰু ফাৰ্ম কৰক আৰু ফাৰ্মৰ পৰা বেনিফিট লওক। কাৰণ কেলৈ, যদি আপোনাৰ ওচৰত সময় আছে, আপুনি বেকাৰ বহি থাকে ঘৰত, বেকাৰ বহি থকাতকৈ অলপ যদি ঠাইও আছে, অলপ যদি মূলধনো আছে, এই ফাৰ্মখন বনাই কিনি আপুনি সেই 2-3 ঘণ্টা সময় দিনটোত আপুনি ফাৰ্মখনত দিয়ক। এনেই আপুনি ইফালে সিফালে ঘূৰি থকাতকৈ বা ক'ৰবাত গেম খেলি থকাতকৈ বা আপুনি কি বুলি কয় মোবাইলত কিছুমান আলটু ফাল্টু ভিডিঅ' চাই থকাতকৈ আপুনি সেইখিনি কাম কৰক, আপুনি নিশ্চয় আপুনি উন্নতি কৰিব পাৰিব, জীৱনত সফল হ'ব পাৰিব। আৰু ইয়াৰে মই আপোনালোকক মোৰ এই ভিডিঅ'টোৰ পৰা আপোনালোকক মই ৰিকুৱেষ্ট কৰিছোঁ, আপোনালোকে ট্ৰাই কৰক আৰু ভৱিষ্যতে নিশ্চয় আপোনাৰ ভৱিষ্যতটো উজ্জ্বল হৈ যাব, আপোনালোকে এই ফাৰ্মৰ পৰাই আপোনালোকে এটা ভাল মানে জীৱিকা নিৰ্বাহ কৰিব পাৰিব, হয়নে দাদা? হয় হয় নিশ্চয়। আৰু এই দাদাজনৰ লগত আছে, আপোনাৰ বাহিৰত কাম কৰি আছিলে ল'ৰাই, ওচৰতে আছে, তেওঁলোকে আহি পিনি এতিয়া ফাৰ্ম খুলি লৈছে। তেওঁলোকে কৈছে বাহিৰত ৰ'দে বতাহে কাম কৰি থকাতকৈ ঘৰতে থাকি ঘৰতে ভাত খাই কাম কৰি ভাল এটা ফল পাই আছোঁ বুলি কৈছে। হয়, মিনিমাম আপুনি মানে যদি 1000 মুৰ্গী পুহে 20,000 টকা মিনিমাম থাকিবই, মেক্সিমামটো আপোনাৰ 30-40 হাজাৰ হৈ যায়, আৰু 2000 পুহিলেতো আপোনাৰ মিনিমাম 40,000, তাৰ ওপৰত 80,000ও পাবলৈ আছে। তো সেই গতিকে আপোনালোকে অকণমান টাইম দিয়ক আৰু আপোনালোকৰ ফালৰ পৰা কৰক। আৰু এই দাদাজনলৈও মই ধন্যবাদ জনাইছোঁ, তেখেতে আজি যিমানখিনি মোক জনালে আৰু তেখেতে আৰু ভৱিষ্যতলৈও মানে তেখেতে আপোনালোকক সহায় কৰিব ইনফৰ্মেশ্যন দি মেলি। আৰু আপোনালোকে তেখেতৰ লগত কণ্টেক্ট কৰি প্ৰিমিয়াম কোম্পানী লগত কণ্টেক্ট কৰি কিনি যিবিলাক অফিচ আছে, মৰাণতো আছে আৰু আপোনাৰ ৰাজগড়তো আছে, আহি মেলি নিজে ফাৰ্ম কৰিব পাৰিব। ধন্যবাদ। ঠিক আছে।